हेलो गाइज वेलकम बैक टू माय यूट्यूब चैनल अमान फ्रॉम असम। मोर नाम है अमान। बंधु आज आको आपनलोकर कारणे 10टा साधारण ज्ञानर ऑप्शनल प्रश्न लै आइछु। किंतु आज प्रश्न किटा क्रिकेटर रिलेटेड प्रश्न है। सिस्टम सेम थाकिबा आगर निसिनाय। प्रत्येक प्रश्नर पिछत 5 सेकेंड के समय दिया हबो आगर निसिनाय। आरो ए 5 सेकेंडर भितरत शुद्ध उत्तरटो बासि लेबले चेष्टा करिबो। तो बोलो काम भिडियोटो आरम्भनिर पर स्टार्ट करू। क्वेश्चन नम्बर 1, कोन देशत क्रिकेटर जन्म हैछिल? ऑप्शन ए हैछे इंडिया, ऑप्शन बी ऑस्ट्रेलिया, ऑप्शन सी इंग्लैंड और ऑप्शन डी श्रीलंका। और अपना टाइम स्टार्ट नाउ। और यार राइट आंसर तो ऑप्शन सी इंग्लैंड। एतिया हबो क्वेश्चन नंबर 2। क्वेश्चन नंबर 2 दसे क्रिकेटर भगवान बोली का कुआ है? कुंजन खेलोई क्रिकेटर भगवान बोली कुआ है? आरो आपना हातत ऑप्शन आसे। ऑप्शन ए होइसे एमएस धोनी, ऑप्शन बी ब्रायन लारा, ऑप्शन सी कुमार संगकार और ऑप्शन डी सचिन तेंदुलकर। आरो आपना टाइम स्टार्ट नाउ। आरो यार राइट आंसर टू इज ऑप्शन डी सचिन तेंदुलकर। एतिया हो क्वेश्चन नंबर 3। क्वेश्चन नंबर 3 तसे कुनखन देखे ओडीआई एटा मेसत এতিয়ালৈকে আটাইতকৈ বেছি স্কোর কৰিছে? মানে কোনখন দেখে এতিয়ালৈকে আটাইতকৈ বেছি স্কোর কৰিছে এটা মেচত ওডিআই? তো আপোনাৰ অপচন আছে অপচন এ ইণ্ডিয়া, অপচন বি ইংলেণ্ড, অপচন চি চাউথ আফ্ৰিকা আৰু অপচন ডি অষ্ট্ৰেলিয়া। আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও। আৰু ইয়াৰ ৰাইট আনচাৰটো হৈছে অপচন বি ইংলেণ্ড। এতিয়া হ'ব কুৱেশ্যন নম্বৰ 4। কুৱেশ্যন নম্বৰ 4ত আছে কোনখন দেখে এতিয়ালৈকে ওডিআই এটা মেচত আটাইতকৈ কম স্কোর কৰিছে? আগৰ প্ৰশ্নটো আছিলে এটা মেচত আটাইতকৈ বেছি স্কোর কৰিছে, কিন্তু এতিয়াৰ প্ৰশ্ন হৈছে আটাইতকৈ কম স্কোর কোনখন দেখে কৰিছে ওডিআই এটা মেচত? আৰু আপোনাৰ অপচন আছে অপচন এ হৈছে বাংলাদেশ, অপচন বি জিম্বাবুৱে, অপচন চি শ্ৰীলংকা আৰু অপচন ডি ইণ্ডিয়া। আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও। আৰু ইয়াৰ ৰাইট আনচাৰটো হৈছে অপচন বি জিম্বাবুৱে। কুৱেশ্যন নম্বৰ 5ত আছে ক্ৰিকেটৰ আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৰ নাম কি? ক্ৰিকেটৰ আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৰ নাম কি? আৰু ইয়াৰ অপচন এ হৈছে বিচিচিআই, অপচন বি আইচিচি, অপচন চি আইএইচএফ আৰু অপচন ডি ইয়াৰ হেড অন হয়। আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও। আৰু ইয়াৰ ৰাইট আনচাৰটো হৈছে অপচন বি আইচিচি। আৰু এতিয়া হ'ব কুৱেশ্যন 6। কুৱেশ্যন নম্বৰ 6, কুৱেশ্যন নম্বৰ 6ত আছে ক্ৰিকেটত এখন বেট হায়েষ্ট কিমান ইঞ্চলৈকে দীঘল থাকিব পাৰিব? তাৰমানে এখন বেটৰ হায়েষ্ট দীঘলে কিমানলৈকে থাকিব পাৰি? ইয়াতকৈ দীঘল থাকিব নোৱাৰে মানে। আৰু আপোনাৰ অপচন এ হৈছে 33 ইঞ্চ, অপচন বি 35 ইঞ্চ আৰু অপচন চি 38 ইঞ্চ আৰু অপচন ডি 30 ইঞ্চ। আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও। আৰু ইয়াৰ ৰাইট আনচাৰটো হৈছে অপচন চি 38 ইঞ্চ। হয় বন্ধুসকল, এখন বেটৰ এখন বেট হায়েষ্ট দীঘল মানে 38 ইঞ্চলৈকে থাকিব পাৰি, ইয়াৰ ওপৰত থাকিব নোৱাৰে। আৰু এতিয়া হ'ব কুৱেশ্যন নম্বৰ 7। কুৱেশ্যন নম্বৰ 7ত আছে চবতকৈ বেছি ক্ৰিকেটৰ ৱৰ্ল্ড কাপ কোনখন দেখে জিকিছে? আৰু আপোনাৰ অপচন এ হৈছে ইণ্ডিয়া, অপচন বি অষ্ট্ৰেলিয়া, অপচন চি ইংলেণ্ড আৰু অপচন ডি চাউথ আফ্ৰিকা। আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও। আৰু ইয়াৰ ৰাইট আনচাৰটো হৈছে অপচন বি অষ্ট্ৰেলিয়া। আৰু এতিয়া হ'ব কুৱেশ্যন নম্বৰ 8। কুৱেশ্যন নম্বৰ 8ত আছে আই চি চিৰ মুখ্যালয় ক'ত অৱস্থিত? আৰু আপোনাৰ হাতত অপচন আছে অপচন এ ইণ্ডিয়া, অপচন বি লণ্ডন, অপচন চি ডুবাই আৰু অপচন ডি কেপ টাউন। আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও। আৰু ইয়াৰ ৰাইট আনচাৰটো হৈছে অপচন চি ডুবাই। আৰু এতিয়া হ'ব কুৱেশ্যন নম্বৰ 9। কুৱেশ্যন নম্বৰ 9ত আছে আটাইতকৈ কম বলত কোনজন খেলুৱৈয়ে চেঞ্চুৰী কৰিছিল? চবতকৈ কম বল খেলি এতিয়ালৈকে মানে চবতকৈ কম বল খেলি কোনজন খেলুৱৈয়ে চেঞ্চুৰী কৰিছিল? আৰু অপচন এ হৈছে এ বি ডেভিলিয়াৰ্ছ, অপচন চি অপচন বি এম এছ ধোনী, অপচন চি ক্ৰিছ গেইল আৰু অপচন ডি শ্বাহিদ আফ্ৰিদি। আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও। আৰু ইয়াৰ ৰাইট আনচাৰটো হৈছে অপচন এ এ বি ডেভিলিয়াৰ্ছ। এ বি ডেভিলিয়াৰ্ছে এতিয়ালৈকে আটাইতকৈ কম বলত চেঞ্চুৰী কৰিছে। আৰু এতিয়া হ'ব আজিৰ শেষ কুৱেশ্যনটো, 10 নম্বৰ কুৱেশ্যনটো। আৰু 10 নম্বৰ কুৱেশ্যনত আছে মেটছ আৰম্ভ হোৱাৰ কিমান সময় আগত আম্পায়াৰ ফিল্ডত আহি যায়?
এখন ম্যাচ স্টার্ট হওয়ার কিমান সময় আগত আম্পায়ার ফিল্ডত আহে আর অপশন এ হয়েছে 15 মিনিট আগত, অপশন বি 10 মিনিট আগত, অপশন সি 2 মিনিট আগত আর অপশন ডি 5 মিনিট আগত। আর আপনার টাইম স্টার্ট নাও। আর ইয়ার রাইট আনসারটি হয়েছে অপশন ডি 5 মিনিট আগত। তো আজিলে ইমানে গাইজ, যদি আমার ভিডিওটি ভাল লাগিল তেনেহলে লাইক করিব, কমেন্ট করিব, শেয়ার করিব আর এনেকা ভিডিও আগলে পাই থাকবে আমার চ্যানেলটি সাবস্ক্রাইব করিব। ধন্যবাদ।